নমস্কার বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বহুতে ভাল খবৰ, অসম চৰকাৰৰ চাকৰি পুনৰ গ্ৰেড ফ'ৰ পিয়নৰ পদ মুকলি কৰিছে। আৰু এই পদকেইটাৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে, আপোনালোকে এইট পাছ হ'লেই ইয়াতে আবেদন কৰিব পাৰিব। আৰু দৰমহা ৰাখিছে 12,000ৰ পৰা 52,000লৈকে। তো এই পদসমূহত আপোনালোকে কেনেকৈ আবেদন কৰিব সকলোখিনি এই ভিডিঅ'টোত আপোনালোকক জনাই দিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো এইখন হৈছে অফিচিয়েলি এডভাৰ্টাইজ। তো এই পদকেইটা মুকলি কৰিছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰৰ ফালৰ পৰা। তো ইয়াতে পিয়নৰ চাৰিটাকৈ পদ মুকলি কৰিছে আৰু এই পদকেইটাৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে, আপোনালোকে ইয়াতে এইট পাছ হ'লে আবেদন কৰিব পাৰিব। কিন্তু যদিহে আপোনালোকে হায়াৰ ছেকেণ্ডেৰীতকৈ অধিক পাছ কৰিছে তেনেহ'লে ইয়াতে আপোনালোকে আবেদন কৰিব নোৱাৰে। আৰু এই পদকেইটাৰ কাৰণে দৰমহা ৰাখিছে 12,000ৰ পৰা 52,000লৈকে আৰু গ্ৰেড পে ৰাখিছে 3,900। আৰু কেটেগৰী ৱাইজ পষ্টখিনি ভগাই দিছে, ইউ আৰৰ কাৰণে 3টা আৰু এছ টি পিৰ কাৰণে এটা। আৰু এই পদকেইটাৰ কাৰণে বয়সৰ সময়সীমা বিচাৰিছে, আপোনালোকে 18 বছৰৰ পৰা 43 বছৰৰ ভিতৰত হ'লে ইয়াতে আবেদন কৰিব পাৰিব। আৰু বাকী যিখিনি এছ টি এছ চি অ' বি চি কেণ্ডিডেট তেওঁলোকৰ কাৰণে এজ ৰিলেক্সেশ্যনো থাকিব। হাউ টু এপ্লাই, তো এই পদকেইটাত আপোনালোকে কেনেকৈ আবেদন কৰিব? তো আবেদন কৰিবলৈ হ'লে আপোনালোকক এখন ষ্টেণ্ডাৰ্ড ফৰ্মৰ প্ৰয়োজন হ'ব। আৰু সেই ষ্টেণ্ডাৰ্ড ফৰ্মখন আপোনালোকে ফিল আপ কৰি আপোনালোকৰ যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন এজ তাৰপিছত মাৰ্চ চাৰ্টিফিকেট সকলোখিনি আপোনালোকে ছেল্ফ এটেষ্টেড কৰিব লাগিব। আৰু লগতে আপোনালোকৰ 3 কপি পাছপোৰ্ট ছাইজ ফটো দিব লাগিব। তো এইখিনি আপোনালোকে পঠাব লাগিব চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰ নৰ্থ লখিমপুৰ। তো এই এড্ৰেছটোলৈ পঠাব লাগিব 23 মাৰ্চ 2022ৰ ভিতৰত। তো যিসকলে ইয়াতে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে এবাৰ ফুল এডভাৰ্টাইজমেণ্টখন ভালদৰে পঢ়ি চাব। তো ইয়াতে আপোনালোকক অফিচিয়েল ৱেবছাইটটো দিয়া হৈছে, তো এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে ফুল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি চাব পাৰিব। তো ভিডিঅ'টো এইখিনিয়ে আছিল আপোনালোকক দিবৰ বাবে। তো আজিলৈ ইমানে, জয় আই অসম।